নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানা কালেকশ্যনৰ অন্যটো ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে এটা খুব বেছি বিচাৰি থকা কালেকশ্যনৰ আপডেট দিব ওলাইছোঁ। আৰু এই ভিডিঅ'টো মই লাষ্ট ৰঙালী চেল 6 মানত দিছিলোঁ আৰু ইমান বেছি আপোনালোকে বিচাৰিলে ষ্টক আউট হৈ গৈছিলে। ৰিষ্টক হোৱা বুলি মই ৰাতিপুৱা শ্বৰ্টছ এটা দিছিলোঁ আৰু তাতেই ইয়াৰে যেটো ৰেড কালাৰ আছে সেই হৈ গ'ল, কিন্তু বৰ্তমান মই এই ভিডিঅ'টোৰ জৰিয়তে যিখিনি কালাৰ অপশ্যন আহিছে আৰু তাতে নতুন এটা ডিজাইনো আহিছে, কেনেকুৱা এটা নতুনত্ব আহিছে সেইখিনিও দেখুৱাই দিম। বৰ্তমান আপোনালোকে বিচাৰি থকা সেই কালেকশ্যনটোৰ কি কালাৰ এভেইলেবল পাব সেইখিনি মই জনাই দিছোঁ, কাৰণ ৰেডটো অলৰেডি শ্বৰ্টছ আপডেট দিছিলোঁ যে আহিছে বুলি, তাতেই বুকিংবোৰ হৈ গ'ল। এইটো গ্ৰীণ কালাৰত আছে, হোৱাইট বলমণিত আছে আৰু গল্ডেন গুঠনিত আছে। ইমান বেছি বিচাৰি থকা এটা কালেকশ্যন, কাৰণ অফাৰ মূল্যত 599ত দিছিলোঁ আৰু চবেই বিচাৰি আছে। আপোনালোকে যদি বিচাৰিছে ল'ব, স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। ৰেটটো যদি আকৌ আহে লগে লগে আপডেট দিম আৰু লগে লগে বুক কৰি ল'ব। এতিয়া বৰ্তমান যিহেতু মৰ্ণিঙৰ পৰা বুকিংবোৰ হৈ গ'ল, এতিয়া হোৱাইট কালাৰত আছে আৰু এটা কালাৰ অপশ্যন আছে, সেইটোও দেখুৱাইছোঁ আৰু নতুনত্ব কি আহিছে সেইখিনিও দেখুৱাম। এইটো চাওক, বৰ ধুনীয়া, ছেইম হয়, ডিজাইন ছেইম থাকিব। এইটো ব্লু কালাৰত আছে, যিসকলে ব্লু বিচাৰে ব্লুটো ল'ব পাৰিব। ব্লু কালাৰ বিচাৰিলে আপোনালোকে ব্লু কালাৰতো ল'ব পাৰিব। বৰ্তমান এই দুটা কালাৰেই এভেইলেবল আছে, আপোনালোকে এই দুটা কালাৰত গল্ডেন মণিত ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব, প্ৰাইচটো আহিব অনলি 599। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। এতিয়া দেখুৱাইছোঁ এই জুমবিৰিটোৱে বিটছত আহিছে। এইবাৰ বিটছতো বনি আহিছে, ইয়েৰিংছৰ ডিজাইন ছেইম থাকিব। এইটো যে জুমবিৰিটো আৰু ইয়াতে বিটছবোৰ লগোৱা আছে, পোৱালমণি দুটা থাকিব। যদি আপোনালোকে বিটছত ল'ব খোজে এইবাৰ বিটছতো ল'ব পাৰিব। প্ৰাইচটো ছেইম হয় 599, কিন্তু সোনকালে বুক কৰি ল'ব, কাৰণ আজি ৰাতিপুৱা দিয়া আপডেটতে অলৰেডি 10 পিচ বুক হৈ গৈছে। মই আপোনালোকক জনাইছিলোঁ কিমানখিনি ষ্টকত আছে। এইটো ভাল লাগিলে এইটো লৈ ল'ব। ইয়াৰ কালাৰ অপশ্যন আছে, সেইখিনিও মই দেখুৱাই আছোঁ। ইয়াৰ নেক্সট কালাৰ অপশ্যনটো চাওক, ইয়াৰ নেক্সট কালাৰ অপশ্যনটো থাকিব পাৰ্পল কালাৰত। পাৰ্পল ভাল লাগিলে পাৰ্পলটো লৈ ল'ব পাৰিব। ডিজাইন ছেইম হয়, মাত্ৰ এইটো বিটছত দিয়া আছে, এইটো গল্ডেন মণিত আছিলে। 599ত ল'ব পাৰিব। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। নেক্সট কালাৰটো দেখুৱাইছোঁ। নেক্সট কালাৰটো এনেকৈ ব্লু কালাৰত আছে, বহুতেই বেছি ধুনীয়া আৰু পিন্ধিলে খুব ধুনীয়া লাগিব আৰু ইমান বেছি ডিমাণ্ডেবল কালেকশ্যন হয়। অনলি 599ত পাই আছে। স্ক্ৰীনশ্বট লৈ সোনকালে বুক কৰি ল'ব। নেক্সট কালাৰটো চাওক, এইটো কালাৰ ব্লেকত আছে আৰু টচৰ কাপোৰৰ লগত ইমান বেছি ধুনীয়া লাগিব। যদি ভাল লাগিছে সোনকালে স্ক্ৰীনশ্বট লৈ আপোনালোকে বুক কৰি ল'ব। ছেম ডিজাইনতে এইবাৰ চিলভাৰ কালাৰটো আহিছে। চিলভাৰ কালাৰ যিসকলে বিচাৰি আছিলে এইটো ল'ব পাৰিব। ডিজাইনটো ছেইম থাকিব, ইয়েৰিংছ থাকিব এইযোৰ, ইয়েৰিংছ আহিব এইযোৰ আৰু এইটো চাওক, মই ওচৰৰ পৰা দেখুৱাইছোঁ। দুটা পোৱালমণি থাকিব, বিটছৰ কাম কৰা আছে, চিলভাৰত থাকিব। প্ৰাইচ ছেইম হয়। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আপোনালোকে হোৱাটছআপত মেছেজ কৰিব। আছে মই দেখুৱাই দিছোঁ। ইয়াৰ নেক্সট কালাৰটো আহিব পাৰ্পল কালাৰত। পাৰ্পলটো ভাল লাগিলে পাৰ্পলটো স্ক্ৰীনশ্বট লৈ আপোনালোকে হোৱাটছআপত মেছেজ কৰিব। পাৰ্পলটো ভাল লাগিলে পাৰ্পলটো স্ক্ৰীনশ্বট লৈ ল'ব। আৰু কালাৰ অপশ্যন আছে, যিটো ট্ৰেণ্ডিং কালাৰ গ্ৰীণ কালাৰ। কাপোৰযোৰ যদি এইবাৰ গ্ৰীণ কালাৰত লৈছে, চিলভাৰ গুণৰ কাম কৰা আছে, তেতিয়াহ'লে এইটো আপোনালোকৰ কাৰণে পাৰফেক্ট কালেকশ্যন হ'ব। অনলি 599ত স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। অনলি 599। নেক্সট কালাৰটো দেখুৱাইছোঁ, এইটো 599ৰে হয়। যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। অনলি 599তে পাব। এটা কালাৰ চাওক, এইটো পিংক কালাৰত আছে। চিলভাৰ আৰু পিংকৰ কম্বিনেশ্যন যেতিয়া পিন্ধিব, তাৰ লগত এইযোৰ পিন্ধক, জাষ্ট ৱাও লাগিব। অনলি 599, শ্বিপিং ফ্ৰী ল'ব পাৰিব। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। নেক্সট এটা খুব মৰমলগা কালেকশ্যন দেখুৱাব ওলাইছোঁ। দেখিছেনে, পাৰ্ল ৱৰ্কত আছে আৰু ইয়েৰিংছ থাকিব এইযোৰ। ঢোলটো অকণমানি ঢোল এটা দিয়া গৈছে। এইবাৰ বিহুত যদি আপোনালোকে চিন্তা কৰি আছে যে মা আইতাহঁতক কি গিফ্ট কৰিম যাতে তেওঁলোকে ভাল পায়, এই প্ৰডাক্টটো আপোনালোকে গিফ্ট কৰিব পাৰে। খুব বেছি ভাল পাব আৰু প্ৰাইজো আহিব মাত্ৰ 320 ৰুপিজ। ইয়েৰিংছ এইটো থাকিব, বেক চাইডে টাৰ্চেল পাই যাব। খুব ধুনীয়া কালেকশ্যন, অনলি 320 ৰুপিজত লাভ কৰি আছে। আৰু এটা কালেকশ্যন দেখুৱাইছোঁ, ব্ৰাইড হিচাপে পিন্ধিব পাৰিব। যিসকলে ডাঙৰ চাইজৰ লোকৰ পাৰ বিচাৰি আছিলে, এইটো বিটছত থাকিব, ধুনীয়াকৈ লংকৈ পিন্ধিব পাৰিব। ইয়েৰিংছ টপত থাকিব। খুব ধুনীয়া এটা ৱেডিং কালেকশ্যন হয়, এনেকৈ মাল্টি কালাৰত আছে। প্ৰাইচ আহিব অনলি 699, 699 টকাতে লাভ কৰি আছে। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। খুব ধুনীয়া এটা কালেকশ্যন, ইয়েৰিংছ থাকিব এইযোৰ। অনলি 699ত লাভ কৰি আছে।
নেক্সট কালেকশ্যনটো চাওক এইটো আপোনালোকে এটা বিচাৰি থকা কালেকশ্যন দুগদুগি এটা থাকিব তাৰ তলত একে ঝুমকাটো থাকিব হাত দুগদুগি দিয়া গৈছে পিছত থাকিব বেক সাইডে টাৰ্চেল লৈ পিন্ধিব পাৰিব আৰু ইয়াৰিংছটো স্পেশালি বহুত বেছি মৰম লগা এটা কালেকশ্যন এইযোৰ হৈছে ইয়াৰিংছটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এইটো আপোনালোকে লাভ কৰি আছে মাত্ৰ 599 মাত্ৰ 599 লাভ কৰি আছে একদম ওচৰৰ পৰা দেখুৱাইছো খুবেই বেছি ধুনীয়া এটা কালেকশ্যন যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 599 লাভ কৰি আছে সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব আজি ভিডিওটো ইয়াতে সামৰিছো ভিডিওটো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব যেহেতু নতুন প্ৰডাক্ট আহিছে ভিডিওটোৰ জৰিয়তে আপডেটটো দিলো আৰু যিমান পাৰে সোনকালে আপোনালোকে বুকিংবোৰ কৰি ল'ব কাৰণ বহুত সোনকালে বুকিং হৈ আছে নতুন কালেকশ্যন তাতে সিজনৰ সময় এইলো আজি লৈ ধন্যবাদ জনাইছো